প্ৰথম খবৰৰ সিধা কথাত মই দিগজ্যোতি লোকৰ স্বাগতম জনাইছোঁ আৰু মোৰ লগত আছে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি দেখিছোঁ যে প্ৰথম পৰ্যায়ত, তৃতীয় পৰ্যায় আৰু আজি তৃতীয় পৰ্যায়ৰ অন্তিম দিন, এখনৰ পিছত এখন আপুনি প্ৰচাৰ চলালে বিভিন্ন ঠাইত, 105টাতকৈ অধিক সমষ্টি স্পৰ্শ কৰিছে, প্ৰায় 120খনতকৈ অধিক সভা সমিতি কৰিছে। যোৱা জানুৱাৰী মাহৰ পৰাই এক প্ৰকাৰ ক'ব গ'লে অসমৰ বিভিন্ন জেগাত প্ৰথমতে মাটিৰ পট্টা বিতৰণ, তাৰপিছত বিকাশ যাত্ৰা আৰু পিছত বিজয় সংকল্প যাত্ৰা। গতিকে জানুৱাৰী মাহৰ পৰা আজিলৈকে প্ৰায় মোৰ হিচাপত 200খনতকৈ বেছি সভা হৈছে। বিশেষকৈ যোৱা 22 তাৰিখৰ পৰা, আজি আপোনাৰ 5 তাৰিখ হ'ব, 22 মাৰ্চৰ পৰা 5 মে'লৈকে এই সময়ছোৱাৰ ভিতৰত 105খনতকৈও বেছি সমষ্টিত আমি 105টা সমষ্টিত গৈছোঁ। কিছুমান সমষ্টিত দুবাৰো যোৱা হৈছে আৰু যথেষ্ট সমাৱেশ, ৰোড শ্ব' আদি কৰা হৈছে। আপুনি তাত আমি দেখিছোঁ উজনি, প্ৰথম পৰ্যায়ত আছিল উজনি অসম, আৰু উজনি অসমৰ লগতে আছিল আপোনাৰ মধ্য উত্তৰ অসম। তাত জনসাধাৰণৰ কি ধৰণৰ স্পতস্পত টিভিত আপোনালোকে দেখিছে, উজনি, নামনি, বৰাক উপত্যকা বা উত্তৰ অসম গ'লে সকলোতে এটা জনসমাৱেশ আহে। কোনোবা এখন মিটিঙত 50,000লৈকে যায়, কোনোবা এখন মিটিঙত 10,000লৈকে, 10ৰ পৰা 50,000ৰ ভিতৰত মানুহ আহে। কিছুমান জেগাত মানুহ অলপ বেছি আহে, কিছুমান জেগাত মানুহ 10,000, 15,000। চ' অঞ্চল ভেদে বিভিন্ন ধৰণৰ সমাৱেশত বিভিন্ন মানুহ আহে। তো আপুনি তাত জনসাধাৰণৰ বিভিন্ন সময়ৰ কথা কৈছিল নিৰ্বাচনী প্ৰচাৰৰ লগতে। আপুনি এটা কথা আমি দেখিছিলোঁ যে জনসাধাৰণৰ, অসমবাসীৰ মনৰ কথাও বুজ ল'বলৈ চেষ্টা কৰিছিল। চাওক, ইলেকশ্যন যেতিয়া হয় তেতিয়া বহুত জেগাত যোৱা হয়, একেলগে যোৱা হয়, বহুত মানুহক কথা পতা হয়, মানুহো ওচৰত আহে, আমিও মানুহৰ ওচৰত যাওঁ, গতিকে কথা হয়, সমস্যাৰ কথা কোৱা হয়, কিছুমান নতুন কথা শিকা হয়, নতুন কথা বুজা হয়, আৰু সেইধৰণেই সংবাদ এটা চলি থাকে। হয়, আমি যদি আপোনাক সুধোঁ যে প্ৰথমতে বহুতে কৈছে বা বিৰোধী পক্ষও কৈছে যে প্ৰথমতে কৈছিল যে সংখ্যালঘুৰ ভোট নালাগে, কিন্তু সংখ্যালঘু অঞ্চলতো আপুনি গৈছে। চাওক, সংখ্যালঘুৰ ভোট লাগে বুলি কৈ আমি সংখ্যালঘু অঞ্চলত যোৱা নাই, নালাগে বুলি কৈ যোৱা নাই। আমি আমাৰ কথা কৈছোঁ, অসমৰ মই মুখ্যমন্ত্ৰী, গোটেই অসমত যোৱাটো মোৰ কাৰণে দৰকাৰ। কিছু অঞ্চলক বাদ দি কিছু অঞ্চলত যদি মই যাওঁ, তেতিয়াহ'লে এটা ধাৰণা হয় যে সেই অঞ্চলখিনি অসমৰ ভিতৰত নপৰে নেকি। গতিকে অসমৰ গোটেইকেইটা সমষ্টিতে মই গৈছোঁ, আমি আমাৰ কথা কৈছোঁ, আৰু আমি আমাৰ সিদ্ধান্ত সলনি কৰা নাই। সিদ্ধান্ত একে আছে, যুক্তি একে আছে, কথা একে আছে। এতিয়া কোনোবাই যদি আমাক ভোট দিয়ে ভাল কথা, ভোট নিদিয়ে যদি সেইটোও ভাল কথা। আমি দেখিছোঁ যে এইবাৰ মহিলাসকল, অসমৰ মহিলাসকল, সংখ্যালঘু মহিলাসকলো আৰু লগতে যুৱ প্ৰজন্ম, আমি দেখিছোঁ যে আপোনাৰ ৰূপহী হওক, বিভিন্ন ঠাইত হওক, উজনি অসমত হওক, উবুৰি পৰি সেই যিটো তেওঁলোকৰ অংশগ্ৰহণ, তাত আপোনাৰ এই দুই যুৱ সমাজ আৰু মহিলা সমাজৰ প্ৰতি কি কয়? এইটো 2021টো আছিলে আৰু বিজেপি দলৰ যিটো শক্তি, সেইটোৱে মহিলা আৰু যুৱক, এই দুয়োটা শক্তি বিজেপিৰ লগত আছে। 2021টো আছিল, 2019টো আছে আৰু আজিও আছে। আৰু দ্বিতীয়তে আমি যদি চাওঁ যে প্ৰথম পৰ্যায়ৰ, প্ৰথম পৰ্যায়ত যি 5খন আছিল, আমি দেখিছোঁ যে প্ৰত্যেকটো ঠাইতে 5খন আসনৰ কিমানখন আপুনি পাব পাৰে? চাওক, এতিয়া আৰু আসন কোনে কিমান পাব, ইলেকশ্যন হৈ যাব, মেচিনত থাকিব, মেচিন খুলিব আৰু ইলেকশ্যন কমিশ্যনে ক'ব আমি কেইখন আসন পাম। এতিয়া আৰু তাতে প্ৰচাৰ অভিযান সামৰণি পৰিলে, গতিকে এতিয়া অমুকে অমুক পাব, তাৰপিছত আপুনি গৈ কেমেৰাটো বেলেগ এজনৰ তাত দিব, তেওঁ ক'ব মই ইমান পাম, মই ইমান পাম, এইটো বিতৰ্কত সোমাই কি লাভ আছে? মেচিনে যিটো ক'ব ক'বই।
গতিকে 4 জুনলৈকে তো সময় আছে, এই সময়ছোৱাত ইয়াৰ বাহিৰত আপুনি কত অসমৰ কত কত আপুনি যাব বা কি ধৰণে নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব? আমাৰ এইকেইটা দিন অসমত বিশেষ কাম নাই, কাৰণ মডেল কোড অফ কণ্ডাক্ট থাকিব আৰু বিভিন্ন জিলা আদিতো মই যাব নোৱাৰোঁ মডেল কোড অফ কণ্ডাক্টৰ কাৰণে। সেইকাৰণে ৰাষ্ট্ৰীয় পৰ্যায়ত কিছু সভা সমিতি থাকিব, তাতে যোগদান কৰিম আৰু দলৰ হৈ প্ৰচাৰ কৰিব লাগিব। হয়তো সদায় মিটিং নাথাকে, দুদিনৰ মূৰত এদিন বা এদিনত তিনিখন দুখন। আজিৰ পৰা যথেষ্ট পৰিমাণে মই ভাবোঁ যে শ্বিডিউলটো আজিৰ পৰা যথেষ্ট লুজ হৈ যাব। এতিয়া আমি দেখিছোঁ আপুনি চিন্তিত হৈ অসমবাসীৰ কথা চিন্তা কৰি ভৱিষ্যতে যদি বিদ্যুতৰ ক্ষেত্ৰত সেই বিষয়েও আলোচনা কৰিলে। চাওক, মুখ্যমন্ত্ৰী এজন হ'লে আপুনি কিবা নহয় কিবা কৰি থাকিব লাগিব, নহ'লেতো নহ'ব এটা ইমান ডাঙৰ প্ৰশাসন এটা। সেইকাৰণে ইলেকশ্যনৰ মাজতো, অকল পলিটিক্স বা মিটিঙৰ মাজতো, য'ত যেতিয়া যেনেকৈ সময় পাওঁ বিভাগৰ বিষয়াসকলৰ লগত কথা বতৰা পাতি থকা হয় যাতে কোনো কাম ৰখি নাযায়। আৰু কালি ভোটদান আছে, গতিকে আপুনি যিকেইখন আসন আছে তাৰ জনসাধাৰণ কি ক'ব বিচাৰিছে? চাওক, যোৱা অহা পৰহি ভোটদান হ'ব, 5টা বজাত প্ৰচাৰ অভিযান আজি সামৰণি পৰিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতবৰ্ষই 3ৰ বাৰ প্ৰধানমন্ত্ৰী পাতিব, অসমেও তাত যোগদান দিব লাগে, অসমৰ ৰাইজেও হিয়া উবৰি মোদী ডাঙৰীয়াক ভোট দিব লাগে যাতে অনাগত দিনত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি ভাৰতবৰ্ষক আগুৱাই লৈ যাব পাৰোঁ আৰু সমানে সমানে আমি অসমখনকো আগুৱাই লৈ যাব পাৰোঁ। আকৌ এবাৰ মোদী চৰকাৰ এই গানটো গোটেই অসমত যেতিয়া আৰম্ভ কৰে তাৰ লগে লগে আপোনাৰ যেতিয়া অলপ এই আপুনি সকলোকে মঞ্চৰ ওচৰলৈকে আগবাঢ়ি আহিবলৈ দেখ দিওঁ, তেতিয়া আমি দেখোঁ যে জনসাধাৰণৰ মাজত এটা স্বতঃস্ফূৰ্ত তেওঁলোকৰ মাজত এটা সঁহাৰি আহি যায়। সেইটোৱে বিজেপি। আৰু যেতিয়া গানটো বাজে, মানুহে নাচিব আৰম্ভ কৰে, স্বতঃস্ফূৰ্ত এটা সঁহাৰি দেখা পোৱা যায়, সেইটোৱে বিজেপি। আৰু বিজেপিৰ আত্মাটো তাতেই আছে, গতিকে তাৰ পিছত বহুত বেছি ইণ্টাৰভিউ, বহুত বেছি মিটিং, মই ইমান জিকিম, মই ইমান জিকিম দাবী কৰা, প্ৰতিদাবী কৰা, এইবিলাকৰ প্ৰয়োজনটো নোহোৱা হৈ যায়। গানটো বাজি যোৱাৰ লগে লগে মানুহক কথা কোৱাৰ আগতেই যিটো স্বতঃস্ফূৰ্ত উৎসাহ মানুহৰ মাজত দেখা যায়, সেইটোৱে গোটেই প্ৰশ্নবিলাকৰ উত্তৰ দি দিয়ে। আমাৰ শেষ প্ৰশ্ন, বিৰোধীবিহীন পৰিৱেশত 2024ৰ সাধাৰণ নিৰ্বাচন? চাওক, বিৰোধী আছে, বিৰোধী একেবাৰে নথকা নহয়। ধুবুৰী সমষ্টিত আজিও বিৰোধী আছে, নগাঁৱত বিৰোধী আছে, কৰিমগঞ্জত বিৰোধী আছে, ক'ৰবাত নহয় ক'ৰবাত অলপ কোকৰাঝাৰতো বিৰোধী আছে। বিৰোধী থাকিব, কিন্তু এটা সময়ত যেনেকৈ অসমৰ ইলেকশ্যনবিলাক খুব ক্লোজ আছিলে, এতিয়া লাহে লাহে 10-11টা সমষ্টিত অসমৰ ইলেকশ্যনবিলাক এতিয়া ইমান ক্লোজ হৈ থকা নাই। বিজেপিৰ কাৰণে যথেষ্ট পজিটিভ ভাইবছ আছে, কিন্তু সময় পৰিৱৰ্তন হৈ থাকে, কাম কাজ কৰি থাকিলে ভালে থাকিব, কাম কাজ কৰি নাথাকিলে আকৌ বেয়া হ'ব। অনাগত দিনত অসমবাসীয়ে কি আশা কৰিব পাৰে? নিৰন্তৰ কাম, আমি যিধৰণে কাম কৰি আছোঁ আমি কৰি থাকিম, সেইটোৱে আমাৰ লক্ষ্য যাতে অসমখনক আমি আগুৱাই লৈ গৈ থাকিব পাৰোঁ। এয়া আছিল অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু তেওঁ নিৰ্বাচনী প্ৰচাৰৰ শেষ দিনাখন তেওঁ কিছু কথা প্ৰথম খবৰৰ আগত জনালে। পৰৱৰ্তী পদক্ষেপসমূহ কেনেকুৱা কি হ'ব, কেমেৰা পাৰ্চন চিকুৰ সৈতে মই দিগজ্যোতি লাহকৰ প্ৰথম খবৰ।